সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ আহিন মাহৰ এঘাৰ তাৰিখ শনিবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ ছেপ্টেম্বৰ মাহৰ আঠাইছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ একাদশী তিথি সন্ধিয়া চাৰি বাজি একাৱন্ন মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে অশ্লেষা নক্ষত্ৰ অহুৰাত্ৰ চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি সোতৰ মিনিট তেৱন্ন ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি এঘাৰ মিনিট আঠচল্লিছ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব কৰ্কট ৰাশি বিপ্লৱৰ্ণ ৰাক্ষসকণ হ'ব বৰাহৰস্তি বায়ু যোগ অস্তোত্তৰীমতে চন্দ্ৰ দশা আৰু বিংশোত্তৰীমতে বোধৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে সাতদিনীয়া কান্তা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ আঠ বাজি বাৰ মিনিটৰ পৰা ন বাজি বিৰাল্লিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ এঘাৰ বাজি বত্ৰিছ মিনিটৰ পৰা দুই বাজি চল্লিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পূব দিশত গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈয়ো আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটো লৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকণটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ আজি পুৰণা কামবোৰ হৈ উঠিব বিশেষকৈ যদি পুৰণা ধন পাবলগীয়া আছিল কাৰোবাৰ পৰা তেনে ধন প্ৰাপ্তিৰ সম্ভাৱনা আজি দেখা গৈছে আজি কিন্তু কোনোবা ব্যক্তিৰ সৈতে কথা বতৰা ক'বলগীয়া হ'লে আপোনাৰ মনত হয়তো অকণমান ভয় নতুবা শংকা চলিব পাৰে গতিকে যিমান পাৰে আত্মবিশ্বাস বৃদ্ধি কৰাটো আপোনাৰ বাবে ভাল হ'ব সন্ধিয়াৰ সময়ত কোনোবা প্ৰিয় বন্ধু নতুবা কোনোবা সম্বন্ধীয় ব্যক্তিৰ আগমনৰ আজি প্ৰবল সম্ভাৱনা আছে আজি প্ৰেম সম্বন্ধত মধুৰতা আহিব প্ৰিয়জনৰ সৈতে সম্বন্ধ আজি খুব সুন্দৰ হৈ পৰিব আজি সৰু সৰু কথাত এওঁলোকে চিন্তা অকণমান কৰা দেখা যাব কিন্তু এই ৰাখি ব্যক্তিসকলৰ ঘৰত আজি ঘৰুৱা কাম বনবোৰো হৈ উঠিব বিশেষকৈ ঘৰুৱা কামত তেওঁলোকৰ অংশগ্ৰহণ কাম বনবোৰ কৰাৰ সম্ভাৱনা আজি প্ৰবল আছে লগতে আজি জীৱনসংগী আপোনাক সকলো কামত ছাপৰ্ট কৰিব যদি আপুনি বিবাহিত ব্যক্তি হয় আজি মাংগলিক কাৰ্যত অংশগ্ৰহণৰ সম্ভাৱনাও দেখা গৈছে গতিকে সৰু সুৰা মাংগলিক কাৰ্যত আপুনি অংশগ্ৰহণ কৰিব লাগিব একেৰাহে এই ৰাখি ব্যক্তিসকলে কিবা কাম কৰিবলগীয়া হ'লে হয়তো ইচ্ছা অকণমান কমিব পাৰে অৰ্থাৎ তেওঁলোকে কিছু সময় এটা কাম কৰিব কিছু সময় অন্য এটা কামত ব্যস্ত হৈ পৰা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব বগা বিষৰাশি বিষৰাশিৰ ব্যক্তিসকলৰ প্ৰেম সম্বন্ধৰ ফালৰ পৰা দিনটো আজি অতি উত্তম দিন লগতে আজি নতুন কোনোবা ব্যক্তিৰ সৈতে আপোনাৰ চিনাকি হোৱাৰ সম্ভাৱনাও প্ৰবল আছে আজি দিনটোৰ বেছি সময় হাঁহি ধেমালি আৰু ফূৰ্তিৰ মাজেৰে পাৰ হ'ব অৱশ্যে ঘৰতে দিনটোৰ আপোনাৰ বেছি সময় পাৰ হ'ব কাম বনত অকণমান এলাহ ভাৱ উপজিব পাৰে কিন্তু এই ৰাখিৰ ব্যক্তিসকলে যিকোনো বস্তু খোৱা লোৱা কৰাৰ পৰা দূৰত থাকিব বেছিকৈ খোৱা লোৱা কৰিলে বিশেষকৈ তেলোৱা বস্তু যদি খোৱা লোৱা কৰে তেতিয়াহ'লে স্বাস্থ্যত প্ৰভাৱ পৰিব পাৰে আজি য'তে ত'তে ধনো আপুনি ইনভেষ্ট নকৰিব ইনভেষ্ট কৰিলে আপোনাৰ সেই ধন অবাবত ব্যয় হ'ব পাৰে অন্য অৱশ্যে এওঁলোকৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰাও মনত উৎসাহ মনত আগ্ৰহ বাঢ়িব গতিকে পঢ়িবলৈ আগ্ৰহ বৃদ্ধিৰ সম্ভাৱনা আজি যথেষ্ট আছে আজি প্ৰাকৃতিক ঠাইত আপুনি সময় হয়তো অতিবাহিত কৰিব বিচাৰিব পাৰে অৰ্থাৎ প্ৰকৃতিৰ সৈতে আপোনাৰ সম্বন্ধ গঢ়ি উঠিব ইয়াৰোপৰি বিদেশীৰ ব্যক্তিসকলে সন্ধিয়াৰ ভাগত হয়তো কোনোবা প্ৰিয় ব্যক্তিক লগ পাব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব বগা মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি মনত নতুন আশা আৰু নতুন চিন্তাৰ উদয় হ'ব আজি অৱশ্যে সকলোকে সোনকালে বিশ্বাস কৰি লোৱাও দেখা যাব এই মিথুন ৰাশি ব্যক্তিসকলে আজি আপোনাৰ সন্মুখত নতুন সুবিধা অহাৰ সম্ভাৱনাও প্ৰবল আছে গতিকে কিছু এক্টিভ থাকিব যদি আপোনাৰ ঘৰৰ পৰা বাহিৰত ধন টকা পইচা নতুবা বিশেষকৈ কিবা সম্পত্তি আছে সেই সম্পত্তিৰ ফালৰ পৰা লাভৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে আজি দিনটোৰ বেছি সময় কোনোবা শিশুৰ সৈতে আপোনাৰ পাৰ হ'ব লগতে ঘৰত সম্পত্তি বৃদ্ধিৰ যোগো দেখা গৈছে গতিকে সৰু সুৰা হ'লেও ঘৰত আজি সম্পত্তি বৃদ্ধি পাব আজি নিমন্ত্ৰণ হয়তো ক'ৰবাৰ পৰা পাব পাৰে লগতে নতুন পৰিকল্পনা নতুন চিন্তাৰাই আপোনাক আজি আগবাঢ়ি যোৱাত সহায় কৰিব বিশেষকৈ নতুন নতুন কাম বনবোৰ সোনকালে হৈ উঠাৰ সম্ভাৱনা দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলে মনৰ যি প্ৰিয় ব্যক্তি তেনে ব্যক্তিৰ সৈতেহে সময় পাৰ কৰা দেখা যাব যি ব্যক্তিক ভাল নাপায় তেনে ব্যক্তিৰ সৈতে অকণমান সময়ো থাকিব নিবিচাৰে অৱশ্যে বন্ধুত্বত আজি সুদৃঢ়তা আহিব গতিকে বন্ধুত্বৰ ক্ষেত্ৰখনো আপোনাৰ বাবে দিনটোত অত্যন্ত শুভ দেখা পোৱা গৈছে পঢ়াত আপুনি কাৰোবাৰ সহায় ল'ব লাগিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব সাত আৰু শুভ ৰং হ'ব আজিৰ বাবে সেউজীয়া কৰ্কট ৰাশি কৰ্কট ৰাশিৰ ব্যক্তিসকলে যদি পূৰ্বতে ক'ৰবাত ধন সঞ্চয় কৰি থৈ দিছিল তেনে সঞ্চয় কৰা ধনৰ পৰা আজি লাভালাভৰ পৰিমাণ দেখা পোৱা গৈছে বৃদ্ধি পাব অৱশ্যে নিজক নিয়ন্ত্ৰণ কৰাটো ভাল হ'ব আপোনাৰ খং ৰাগৰ পৰিমাণ হঠাৎ বাঢ়িব পাৰে আজি প্ৰয়োজনীয় কাম নকৰি অকণ বেলেগ কাম কৰাৰ বাবে হয়তো আপোনাৰ সময়ৰ অপব্যৱহাৰ হ'ব পাৰে কিন্তু পুৰণা দিনৰ কথাবোৰ আজি আপোনাৰ সঘনাই মনলৈ আহিব এই ৰাখি ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত হয়তো প্ৰিয়জনলৈও আপোনাৰ সঘনাই মনত পৰি থাকিব পাৰে কিয়নো প্ৰিয়জনৰ পৰা আজি দূৰত্ব বাঢ়িব আজি বিভিন্ন ক্ষেত্ৰত আপোনাৰ গ্ৰহসমূহৰ শুভ দৃষ্টি আপোনাৰ কাম বনবোৰত অগ্ৰগতি দিব গতিকে আপুনি যি কামতে হাত নিদিয়ক কিয় সেই কামবোৰ সোনকালে হৈ উঠিব বিবাহিতসকলৰ ক্ষেত্ৰত প্ৰিয়জনে অকণমান কাজিয়া পেচাল কৰিব হয়তো বিচাৰিব পাৰে গতিকে সম্বন্ধত গুৰুত্ব ৰাখিব বাকী ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ ক্ষেত্ৰত আজি আনন্দ বাঢ়িব গতিকে অন্য সকলো দিশত শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজি দিনটোৰ আৰম্ভণিতে কিবা ভাল খবৰ অহাৰ সম্ভাৱনাও আপোনাৰ দেখা পোৱা গৈছে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব আজি নীলা এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ আজি সমস্যাবোৰ সোনকালে সমাধান হ'ব গতিকে যদি কিবা সমস্যা চলি আছে সেই সমস্যাবোৰ আপুনি সমাধান কৰিব পাৰিব কিন্তু আনক ধন ধাৰে পৰালৈ নিদিব আনক ধন ধাৰে দিলে সেই ধন উভতাই পোৱাৰ সম্ভাৱনা কম দেখা পোৱা গৈছে আজিৰ দিনটোত অকণমান কিছু কাম বনত পলম কৰাৰ বাবে নতুবা কাম বনত অমনোযোগ দিলে হয়তো আপোনাৰ কিবা কাম আধৰুৱা হৈ ৰোৱাৰ সম্ভাৱনাও প্ৰবল আছে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনৰ মতে আপুনি চলিব লাগিব কিন্তু এই ৰাখি ব্যক্তিসকলৰ বুদ্ধিমত্তা আৰ্জি বাঢ়িব গতিকে নিজৰ বুদ্ধি আৰু বিবেকৰে এওঁলোকে কিবা ভাল কামত অংশগ্ৰহণ কৰাও দেখা যাব আৰু আনক সহায় কৰিব আপোনাৰ ইচ্ছা যাব আজিৰ দিনটোত ক'ৰবাত আধ্যাত্মিক স্থললৈ আপুনি যাত্ৰা কৰিবলগীয়া হ'ব পাৰে হয়তো মন্দিৰ নতুবা কোনোবা আধ্যাত্মিক স্থললৈ আপুনি যাত্ৰা কৰাৰ সৌভাগ্য লাভ কৰিব পাৰে আজি বিপৰীত লিংগৰ পৰা সহায় সহযোগিতা প্ৰাপ্তিৰ সম্ভাৱনাও প্ৰবল আছে মনত এই ৰাখি ব্যক্তিসকলৰ নতুন চিন্তাধাৰা নতুন কিছু কামৰ হয়তো চিন্তা আজি চলি থাকিব পাৰে গতিকে নতুন নতুন চিন্তা আজি আপোনাৰ মনলৈ আহি থাকিব আজি কোনোবা প্ৰিয় বন্ধুৱে আপোনাক হয়তো অকণমান আমনি কৰিব পাৰে গতিকে বন্ধুৰ পৰা আমনি প্ৰাপ্তিৰ সম্ভাৱনাও আজি দেখা গৈছে অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব বগা কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলৰ বিগত দিনত চলি থকা স্বাস্থ্যৰ দুৰ্বলতা নতুবা পুৰণা বেমাৰ আজাৰৰ পৰা আজি পৰিত্ৰাণ প্ৰাপ্তিৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে কিন্তু আজি কোনোবা খঙাল ব্যক্তিক হয়তো আপুনি লগ পাব পাৰে গতিকে তেনে ব্যক্তিৰ পৰা দূৰত্ব বজাই ৰাখিব আজি আপোনাৰ চিন্তাধাৰা আপোনাৰ কিছু পজিটিভ চিন্তাৰ অন্য ব্যক্তিয়ে প্ৰশংসা কৰিব গতিকে আপোনাৰ কাম বনৰো হয়তো কোনোবা ব্যক্তিয়ে প্ৰশংসা কৰিব পাৰে পাৰিবাৰিক ক্ষেত্ৰত আপোনাৰ বিশেষ গুৰুত্বতা থাকিব গতিকে পৰিয়ালত সকলোৱে আপোনাক আজি গুৰুত্ব দিব প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মতলীয়া হৈ থকাও দেখা পোৱা যাব ব্যৱসায়িক ক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে ব্যৱসায় বাণিজ্যত নতুন উৎসাহ আজি লাভ কৰিব কিন্তু এওঁলোক খুব আজি জেদি স্বভাৱৰ হৈ পৰা দেখা যাব যি এবাৰ কৰিম বুলি ভাবে সেই কাম কৰিহে এৰা দেখা যাব কিন্তু আজি যদি আপুনি বিবাহৰ উপযুক্ত ব্যক্তি বিবাহৰ আলোচনা ঘৰত চলিব পাৰে গতিকে বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ বাবে দিনটো অত্যন্ত শুভদায়ক প্ৰিয়জনৰ অকণমান স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে প্ৰিয়জনৰ বাবে খৰচৰ মাত্ৰাও আজি আপোনাৰ বৃদ্ধিৰ সম্ভাৱনা আছে অন্য সকলো দিশত শুভ পঢ়া তেওঁলোকৰ নতুন বিষয় পঢ়াৰ ইচ্ছা আজি প্ৰবল বাঢ়িব গতিকে পুৰণা বিষয়বোৰ সিমান গুৰুত্ব নিদি নতুন নতুন বিষয় অধ্যয়ন কৰিব বিচৰা দেখা যাব বিগত দিনৰ কথাই আপোনাৰ মনত অকণমান চঞ্চলতাও আনিব পাৰে মনত হয়তো ধৈৰ্যৰ পৰিমাণ কমাব পাৰে বাকী অন্য সকলো দিশত শুভ এওঁলোকে একেৰাহে আজি কাম বনবোৰ খুব গুৰুত্ব দি কৰাও দেখা যাব যি কাম কৰিব সেই কাম একেৰাহে কৰিবলগীয়া হোৱা দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব হাত আৰু শুভ ৰং হ'ব সেউজীয়া তোলাৰাশি তুলাৰাশিৰ ব্যক্তিসকলৰ দিনটোৰ আৰম্ভণি আজি খুব সুন্দৰভাৱে হ'ব গতিকে গোটেই দিনটো আপোনাৰ বাবে অতি আনন্দদায়কভাৱে পাৰ হ'ব আজি আপোনাৰ শাৰীৰিক শক্তি আৰু মনোবল বৃদ্ধিৰ সম্ভাৱনা প্ৰবল আছে আৰ্থিকভাৱে বিগত দিনৰ তুলনাত আপোনাৰ হাতত ধন টকা পইচাৰ অভাৱ নাথাকে গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা শুভ দেখা পোৱা গৈছে পাৰিবাৰিক ক্ষেত্ৰত আপুনি হয়তো দায়িত্বও ল'বলগীয়া হ'ব পাৰে আজি ঘৰত কোনোবা নতুন আলহী নতুবা ঘৰত কোনোবা আলহীৰ আগমনৰ সম্ভাৱনাও প্ৰবল দেখা পোৱা গৈছে কিন্তু নিজক নিয়ন্ত্ৰণ ৰাখিব আপোনাৰ মনত সঘনাই চঞ্চলতা অহা দেখা পোৱা গৈ যাব আজি দিনটো প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও খুব ৰোমাণ্টিক হৈ পৰা দেখা পোৱা যাব আৰু বিশেষকৈ সন্ধিয়াৰ সময়খিনি আপোনাৰ বাবে বিশেষ শুভদায়ক সন্ধিয়া আপোনাৰ আনন্দ আৰু ফূৰ্তিৰ মাজেৰে দিনটো সন্ধিয়াৰ সময়খিনি পাৰ হ'ব আজি পূজা পাৰ্বণ সভা অনুষ্ঠান প্ৰগ্ৰেম এনেধৰণৰ ক্ষেত্ৰত অংশগ্ৰহণৰ সম্ভাৱনাও প্ৰবল দেখা পোৱা গৈছে লগতে আপোনাৰ কোনোবা ব্যক্তিয়ে সমালোচনা কৰিব পাৰে গতিকে যিমান পাৰে সমালোচনা কৰা ব্যক্তিৰ পৰা দূৰত থাকিব আজি কিবা হয়তো ডাঙৰ পদক্ষেপো আপুনি ল'বলগীয়া হ'ব পাৰে পঢ়াত এওঁলোকৰ বুদ্ধিমত্তা বাঢ়িব গতিকে যিখিনি পঢ়িব সেইখিনি এওঁলোকৰ মনত ৰ'ব আৰু দিনটোৰ এইদেশী ব্যক্তিসকলে ঘৰুৱা কামৰ বোজাও অকণমান বাঢ়িব ঘৰৰ চাফ চিকুণ কৰা ঘৰৰ মেৰামতি কৰা এনেধৰণৰ কাম আপুনি হয়তো দায়িত্ব ল'বলগীয়া হ'ব পাৰে আজি বজাৰ সামাৰে আপোনাৰ খৰচৰ মাত্ৰা যথেষ্ট বঢ়াব গতিকে বজাৰ সামাৰ কৰিব ওলাই গ'লেই আপোনাৰ ঘৰৰ পৰা খৰচৰ মাত্ৰা বৃদ্ধিৰ যুগ দেখা পোৱা গৈছে আপোনাৰ কিন্তু সৌন্দৰ্যতা আজি বৃদ্ধি পাব দৈহিক শাৰীৰিক সৌন্দৰ্যতা বৃদ্ধিৰ সম্ভাৱনা দেখা গৈছে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব আজি এক আৰু শুভ ৰং হ'ব বগা বেচিক ৰাখি বেছিক ৰাখি ব্যক্তিসকলে য'তে ত'তে ধন ইনভেষ্ট নকৰিব কিয়নো য'তে ত'তে ধন ইনভেষ্ট কৰিলে সঞ্চয় কৰিলে আপোনাৰ অবাবত সেই ধন সঞ্চয় হ'ব পাৰে বাকী অৱশ্যে এই ৰাখিৰ ব্যক্তিসকলে যিকোনো কাম আজি বুদ্ধিমত্তাৰে কৰা দেখা যাব নিজৰ বুদ্ধি আৰু বিবেকৰে এওঁলোকে কাম বনবোৰ কৰা দেখা যাব ঘৰুৱা ক্ষেত্ৰত হয়তো সৰু কথাই মতভেদ আনিব পাৰে গতিকে গুৰুত্ব ৰাখিব প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি কিন্তু দিনটো আপোনাৰ বাবে অত্যন্ত ৰোমাণ্টিক ভাৱত পাৰ হ'ব নিজৰ ক্ষমতা নিজৰ দক্ষতাবোৰ আজি আপুনি আনক দেখুৱাব পাৰিব অৱশ্যে নতুন নতুন ক্ষেত্ৰত সফলতা প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল আছে গতিকে নতুন কামত নতুন ক্ষেত্ৰত আপুনি আগবাঢ়ি যোৱাটো ভাল হ'ব সেই ক্ষেত্ৰত সোনকালে আপুনি কিছু আগবাঢ়ি যাব পাৰিব আৰু কোনোবা ব্যক্তি আপোনাৰ কাম বনৰ নতুবা আপোনাৰ ব্যক্তিত্বৰ প্ৰশংসা কৰিব লগতে আনক উপকাৰ কৰাৰ ইচ্ছা যাব সামাজিক কাম কৰাৰ হয়তো আপোনাৰ আজি কিছু ইচ্ছা যোৱা দেখা যাব কিন্তু অকণমান এই ৰাখি ব্যক্তিসকলৰ সন্ধিয়াৰ সময়ত আপোনাৰ কোনোবা বন্ধুৰ সৈতে মতভেদ আহিব পাৰে গতিকে সতৰ্ক হৈ চলিব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলে মনৰ আশা মনৰ কথাবোৰ এওঁলোকে আনৰ সৈতে শ্বেয়াৰ কৰিব বিচৰাও দেখা যাব আৰু পঢ়া শুনাত একাগ্ৰতা বাঢ়িব গতিকে যি পঢ়িম বুলি এবাৰ ভাবে সেই বিষয় এওঁলোকে স্পষ্টভাৱে আৰু খুব সুন্দৰভাৱে অধ্যয়ন কৰা দেখা যাব আজি এই ৰাখি ব্যক্তিসকলক ঘৰত নতুন কোনোবা কিবা হয়তো সম্পত্তিৰ আগমন হ'ব পাৰে গতিকে সৰু সুৰা সম্পত্তি হ'লেও আজিৰ দিনটোত ঘৰত আপোনাৰ বৃদ্ধি পাব লগতে আজি নিজৰ বাবে কিছু খৰচ হয়তো আপুনি কৰিবলগীয়া হ'ব পাৰে বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব ৰঙা ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ হয়তো আজিৰ দিনটোত অকণমান সৰু সুৰা কামে আপোনাৰ ভাগৰ অনুভৱ কৰাব পাৰে গতিকে স্বাস্থ্যৰ যত্ন ৰাখিব আজি কিন্তু ধন আপুনি সহজতে একত্ৰিত কৰিব পাৰিব বিশেষকৈ পাবলগীয়া ধন লাভৰ আজি সম্ভাৱনা প্ৰবল আছে বন্ধু বান্ধৱৰ কিবা ক্ষেত্ৰত আপুনি খৰচ কৰিবলগীয়া হয়তো হ'ব পাৰে বিশেষকৈ কোনোবা বন্ধুৰ বাবে আজি আপুনি কিছু ধন খৰচ কৰিব লাগিব প্ৰেমত কিছু মতলীয়া হৈ থকা দেখা যাব বাকী এই ৰাখিৰ ব্যক্তিসকলৰ আজি সংগীত শুনাৰ বিশেষ ইচ্ছা যাব আর পৰা নিমন্ত্রণ প্ৰাপ্তিৰ আজ বিশেষ যোগ দেখা গেছে গতি কোন ব্যক্তি আপনার নিমন্ত্ৰণ নিমন্ত্রণ পাৰে ধন উপার্জনের ক্ষমতা বাড়বে গতিক কৰিব উপার্জন করবেন ধরনের ইচ্ছা আপনার আজি মনত চলি থাকিব যদি নিচাযুক্ত দ্রব্য সেবন করার অভ্যাস আছে তেক্ষ্র খৰচৰ মাত্রা বাড়ি কিন্তু আজি দিন ধনুরাশি ব্যক্তি পঢ়া শুনাত নতুনত্ব আহিব গতিকে নতুন বিষয় অধ্যয়ন কৰাৰ আজি ইচ্ছা মনত থাকিব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব আজিৰ বাবেই ক'লা মকৰ ৰাশি মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি স্বভাৱ চৰিত্ৰত কিছু উদাৰতা আহিব বিশেষকৈ এওঁলোকে আজি আনক কিবা বয় বস্তু নিজৰ বয় বস্তু আনক দান কৰিব বিচৰা দেখা যাব বিগত দিনৰ তুলনাত অৱশ্যে ধন টকা পইচাৰ অভাৱ আজি নাথাকে আপোনাৰ পঢ়া শুনাৰ ক্ষেত্ৰত কিন্তু কমকৈ মন বহিব আজি পঢ়াৰ পৰা বিপৰীত দিশত এওঁলোকৰ মন যোৱা দেখা যাব কিন্তু এওঁলোক খুব দায়িত্বশীল হৈ পৰিব যি এবাৰ কৰিম বুলি ভাবে সেই কাম এওঁলোকে কৰিহে এৰা দেখা যাব আজি দিনটোত কোনোবা ব্যক্তিয়ে আপোনাক অপেক্ষা কৰি হয়তো থাকিব পাৰে আজি ছ'চিয়েল মিডিয়াত বেছিকৈ এক্টিভ থকা দেখা যাব বিশেষকৈ মোবাইলত ব্যস্ততা এওঁলোকৰ বৃদ্ধি পাব আৰু প্ৰিয়জনৰ কিবা কথাই অকণমান আপোনাক আৱেগিক কৰিও তুলিব পাৰে কিন্তু সোনকালে খং ৰাগৰ পৰিমাণো আজি বাঢ়িব গতিকে সৰু কথাই খং আজি হয়তো আনিব পাৰে অন্য কিন্তু সকলো দিশত শুভ এই ৰাখি ব্যক্তিসকলে ঘৰৰ পৰা ওলাই গ'লেই আজি লাভৰ পৰিমাণ আপোনাৰ বৃদ্ধি পাব বাকী শুভ সংখ্যা আজি দিনটোৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব নীলা কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ আজি মনত শান্তি আৰু আনন্দ বৃদ্ধি পাব কিন্তু কিবা কথাই অকণমান মনত ভয় ভাৱো উদ্ভৱ কৰাব পাৰে গতিকে ভয়ভাৱ দূৰ কৰিলে নিশ্চয় দিনটো আপোনাৰ দিনটোত সকলো দিশত শুভ দেখা পোৱা গৈছে আজি এওঁলোকৰ কাম বনত কিছু সময় এটা কাম কিছু সময় অন্য এটা কাম কৰা দেখা যাব গতিকে একেটা কামতে লাগি থকা দেখা নাযায় সামাজিক ব্যস্ততা বাঢ়িব সমাজৰ কাম বন সমাজৰ কিবা প্ৰগ্ৰেমত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আজি প্ৰবল দেখা পোৱা গৈছে আজিৰ দিনটোত অকণমান কোনোবা শিশুৱে আমনি কৰিব পাৰে গতিকে শিশুৰ সৈতে দিনটোৰ বেছি সময় পাৰ কৰিলে আমনি কৰি থকা দেখা যাব এবাৰ যি কৰিম বুলি ভাবে অৱশ্যে সেই কামবোৰ এওঁলোকে শেষ কৰিহে আজি আজৰি লোৱা দেখা যাব সৰু সুৰা উপহাৰ প্ৰাপ্তিৰো আজি কিছু সম্ভাৱনা দেখা গৈছে গতিকে ক'ৰবাত কোনোবা ক্ষেত্ৰত এই কুম্ভৰাশি ব্যক্তিসকলে সৰু সুৰা হ'লেও উপহাৰ পাব পাৰে সন্ধিয়াৰো সময়খিনি আপোনাৰ বাবে অৱশ্যে খুব ৰোমাণ্টিক ভাৱত পাৰ হ'ব ব্যৱসায়ত আজি ভাল শিক্ষা লাভ কৰিব গতিকে ব্যৱসায়ৰ পৰা কিবা নহয় কিবা কথা আপুনি শিকিব পাৰিব আজৰি সময়ত এওঁলোকৰ মোবাইলৰ সৈতে ব্যস্ততা বাঢ়িব গতিকে মোবাইলত প্ৰয়োজনতকৈ বেছি সময় পাৰ কৰা দেখা যাব আজিৰ দিনটোত পুৰণা কামবোৰো আপোনাৰ হৈ পৰিব গতিকে যদি কিবা কাম ফাঁচি আছে বহুদিনৰ পৰা পুৰণা কাম ৰৈ আছে তেনে কামত আজি লাভৰ যুগ দেখা পোৱা গৈছে বাকী সকলো দিশত হ'ব পঢ়াত কিন্তু কোনোবা উপযুক্ত ব্যক্তি আপোনাক পঢ়াক লৈ উপদেশ দিয়াও দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ ভিতৰত থাকিব সাত আৰু শুভ ৰং হ'ব গোলপীয়া একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশি ব্যক্তিসকলৰ মনত আজি নতুন নতুন আশাৰ উদয় হ'ব অৱশ্যে আজি নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো অত্যন্ত শুভদায়ক আজি ধন য'তে ত'তে ইনভেষ্ট কৰাটো ধন য'তে ত'তে খৰচ কৰাটো আপোনাৰ বাবে লাভদায়ক নহয় শিশুৰ সৈতে আপোনাৰ দিনটোত বেছি সময় পাৰ হ'ব বিশেষকৈ ঘৰতে দিনটোৰ বেছি সময় আজি অতিবাহিত হোৱাৰ সম্ভাৱনা দেখা গৈছে আজি কিন্তু এই ৰাখিৰ ব্যক্তিসকলক কোনোবা ব্যক্তি অপেক্ষা কৰিও থাকিব পাৰে বিভিন্ন কামত আপোনাৰ ব্যস্ততা বাঢ়িব বিশেষকৈ ঘৰুৱা কামৰ বোজা আজি বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে ঘৰৰ কাম বন আপুনি কৰিব লাগিব জীৱনসংগীৰ ওপৰত এওঁলোকে যথেষ্ট বিশ্বাস কৰাও দেখা যাব আজি কিন্তু এওঁলোকৰ ভাল সুবিধা প্ৰাপ্তিৰ সম্ভাৱনাও দিনটোৰ মধ্য সময়ত দেখা পোৱা গৈছে আজি কিছু বাদ্যযন্ত্ৰৰ প্ৰতি এওঁলোকৰ গুৰুত্ব বাঢ়িব বিশেষকৈ সংগীত নৃত্য এনেধৰণৰ ক্ষেত্ৰৰ সৈতে এওঁলোকক জড়িত হৈ পৰা দেখা যাব শিক্ষাত আগ্ৰহ অকণমান কমিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব আজিৰ বাবে ঘৰণীয়া ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ